ভালে আছা না মা কসম ইমান ভাল লাগছি একা লাইটের মাজত ইনকে প্রোগ্রাম করবো বলে গা গেলে ফির পার করে মজা আচ্ছা যে নহওক সঁচাকে ভাল লাগিছে ইমান এটা ধুনীয়া অনুষ্ঠান আজি আপোনালোকে নতুন বছৰৰ সুবিধা দিছে নিজকে বৰ গৌৰৱ অনুভৱ কৰিছো আৰু সদায় আপোনালোকে যাতে এনেকৈ হাঁহি থাকক আপোনালোকৰ মনোবাঞ্ছা পূৰ্ণ হওক তাকে আল্লাহ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছো থেংক ইউ আই লাভ ইউ টু কিনো মানে আপোনালোকে জানে ই বহুত মিছ কল মাৰে হা বহুত মিছ কল মাৰি ফুৰে আৰু এইটো বছৰ আজি ক'বলৈ আচলতে মই নিজকে লাজ পাইছোঁ কিয় যিহেতুকে মই তুলি দালি ডাঙৰ দীঘল কৰা ল'ৰা নতুন বছৰত 2021 চনত আমাৰ সকলোৰে নতুন এটা আশা থাকেনে নাথাকে ভাল হওক জীৱনৰ সুখ শান্তি হওক ই কি কৰিছে আগৰজনীক বাদ দি নতুন এজনীক বিয়া কৰাবলৈ গৈছে আৰু বিয়া কৰাবলৈ কিয় নকম কম নে নকম ৰাইজ ক'ব লাগিব আৰু বিয়া কৰাবলৈ গৈ নতুন বছৰত আদৰ সন্মান পাব লাগে নে মাৰ খাব লাগে সন্মান পাব লাগে ই মাৰ খাই আহিছে কিয় মাৰ খাইছ কিন্তু মোৰ ভুল নাই নহয় মই যে কইনা চাব গৈছিলো দুজনী বহি আছে মাক আৰু জীয়াক মইতো ধৰিব নোৱাৰিলো প্ৰথমতে মাককো ভাল পাই জীয়েককো ভাল দেখা পায় তাৰমানে মাকে তাৰমানে কি কৰিছে গম পাইছে না কি কৰিছে সিন্দুৰ ফটাটো লোৱা নাই মাকে সৰুতে বিয়া হৈছিল নেকি ছোৱালী বুলি নে মাকে পুৰা লাইন মাৰি আছিলো লাষ্টতে গম পালো সেইটো মায়া লাষ্টত হ'ব লাগে চুচুৰবোৰে পুৰা টানি টানি মাৰছি নে তোক মালিচ দিছে দিছে নে মোৰ ভুল নাই নহয় মাকে সিন্দুৰ ফটাটো লোৱা নাই ভুল নাই ছোৱালী বুলি ভাবছিলো কথা ক'ব আহিছো আচ্ছা যি নহওক বাৰু তই নতুন ছোৱালীজনী বিয়া পাত তই ছেকেণ্ড হেণ্ড ছোৱালী কিয় বিয়া পাতিছ নহয় মাটি বাৰী আছে যে ট্ৰেক্টৰ এখন দিছে সেইকাৰণে বিয়া পাতিছো ট্ৰেক্টৰ দিছে কিয় মাটি আছে তোৰ ঘৰত ঘৰত নাই বেলেগৰ পথাৰত হাল পাম মাৰাশালি হ'ম হয় নেকি আচ্ছা ঠিক আছে বাৰু এতিয়া কিয় নতুন বছৰ বুলি কৰবাত পিকনিকত বা ফুৰাবলৈ লৈ গৈছে পিকনিক খাব গৈছিলো তাতো মাৰ খাই আছো বোকা মাটিত পিকনিক খাব যায় মাৰ খাইছ নহয় তাতো কি হ'ল জানে না সৰু বাচ্চা দেখা বুলি মই পাগলা হৈ যাওঁ মৰম লাগে ইমান ধুনীয়া বাচ্চাটা মাকে এনেকা কুলেত লৈ আছে নানি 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 কৰি আছে মই ভাবলো নতুন বছৰ বাচ্চাটোকে এটা মৰম গৰম চুমা এটা খাম চুমা খাব গ'লো মাকে এনেকা লৈছিল বাচ্চাটো কালত চুমা খাব গ'লে বাচ্চাটোৱে ডিঙিটো ঘূৰাই দিলা লাগি গেল চুমাটো মাকৰ গালত তাতো মাৰছি কিন্তু মোৰ ভুল নাই নহয় বাচ্চাটোৰে ভুল ডিঙিটো কি ঘূৰাই দিব লাগে বাচ্চাটোৰ ভুল কথা ক'ব আহিছ ন এইবিলাক ফাঁকি দিব আহিছ আচলতে ইয়াৰ স্বভাৱ চৰিত্ৰ খুব এটা ভাল নহয় দেই সঁচা কথা কওঁ য'তে যায় ত'তে ই মাৰ খাই আহে আৰু এই স্বভাৱৰ কাৰণে হয়নে আচ্ছা এতিয়া পৰিকল্পনা কি পৰিকল্পনা কি পৰিকল্পনা এতিয়া আছে বহুত মোৰ সেইকাৰণে মানুহৰ পঢ়া শুনা দৰকাৰ বুজিছা পঢ়া শুনা সেইকাৰণে দৰকাৰ পঢ়া শুনা কৰিছোতো মই TTMA পাছ কি পাছ TTMA পাছ TTMA আমাৰ ৰাইজৰ ভিতৰত কোনোবাই TTMA পাছ কৰি পাইছে নেকি নাই মইহে পাছ চকাই পোৱা নাই তাৰমানে কি TTMA পাছ মানে হ'ল টানি টুনি মিত্ৰি ফেল পাছে কৰা ট্ৰাইহে কৰি আছো এইবাৰো দিছিলো এইবাৰো দিছিলি ভাল নম্বৰ পাইছো নাম্বাৰ পাইছ কিমান 100 থাকে নহয় তাৰে 1 2 কাটা গৈছে 00 বাচি গৈছে তাৰমানে সুন্দৰ পাইছা মাষ্টৰে ভাল পাইছে ট্ৰাই এগেন বুলি কৈছে হয় নেকি মই ধন্যবাদ বুলি কৈছো আচ্ছা মোৰ সন্দেহ হৈছে তই ক আ অ এইবিলাকো পঢ়িব পাৰ মিনিঙো জানো মিনিং জানো কচোন বাৰু মানে অসমৰ মানে অসমৰ আ মানে আন্দোলন মানে আন্দোলন ক মানে কৰি মানে কৰি খ মানে খা মানে খা অসমত আন্দোলন কৰি খা বঢ়িয়া তোৰতো আঁতু চাবই হ'ব লাগে জান তই ন আচ্ছা যিয়ে নহওক মই ৰাইজৰ ওচৰত এটা কথা কওঁ যে মোৰ চিৰিয়েলৰ ভিতৰতে বিপুল ৰাভা আপোনালোকে জানে ডাইলগ কয় কৌতুক কয় কিন্তু গানো বৰ ভাল গান গায় গতিকে আজি নতুন বছৰ বুলি আপোনালোকে বিপুল ৰাভাৰ গান শুনিবনে নুশুনে কাই গৈছিলো গান গাব লাগে ধুনীয়া গান এটা গাই আচ্ছা গান গাম নে বাৰু নাগাও মই এনেই কৈছো গানে গাবা নাচলো গান গালে হয় মোৰ মতে গানত ভুল আছে কাৰণে গানবিলাক নাগাও কি হৈছে গানত ভুল আছে কাৰণে গানবিলাক নাগাও কোন গানত ভুল আছে মোৰ মতে আৰু চব গান গালি নহ'ব মিনিং থাকিব লাগিব নহয়
মিনিং থাকে গান গা নহয় চাবচোন কি গানত ভুল আছে চাব দেই কি ভুল আছে এইটো চেক আছে কোনটো চকুৱে কথা কলে ইমান মৰম লাগে ভাল কথা চকুৱে কথা ক'লে মৰম লাগে ৰোমান্টিক গীত ক'ত ভাল কথা চকু কেতিয়াবা কথা কয় নেকি হা চকু যদি কথা কয় আপোনালোকে বুজি পাইছে নেকি হা আৰু এটা কি আছে তুমি হাঁহিলে মুকুতা মনি হৰে ধুনীয়া ৰোমান্টিক গীত তুমি হাঁহিলে মুকুতা মনি হৰে হয় নেকি মানুহ হাঁহিলে মুকুটামণি ঘূৰি পৰে ইফালে ইমান হাঁহি আছে ইমান দামী বস্তু মুকুটামণি এটামান পাইছে নেকি চাওকচোন সেনেকে মানে হাজিৰা চাকৰি নগলে কোম্পানীত কামেই নকৰিলে চবে হাঁহিলে হয় মুকুটামণি ঘূৰি পৰে বিক্ৰী কৰি খালে হয় তই বুজি পোৱা নাই কথা বুজি পাইছো গানহে হয় আৰু কি কৈছে কোনটো চকু মিলি নাচাবা আৰে চকুটো মিলি নাচে কেনেকে দেখা পাব আমাক এক্সিডেণ্ট কৰি মাৰিব খুজিছে নেকি আৰু কি কৈছে ভৰি পিছল খালে খামুচিবা ঠিকে কৈছে ভৰি পিছল খালে খামুচিবা নাখামুচিলে পৰি যাব পাৰা সেইকাৰণে কৈছে নিজৰ যদি ভৰিখন পিছল খাইছে নাখামুচি থাকিব তাৰ মাকৰ চুলি গৈছে ধৰিম নেকি মাৰ খাই পেলাব লাগিব মই আৰু কি কৈছে কি কৈছে টেক্সি গাড়ী লৈ যাম শ্বিলঙত মানে অকল টেক্সি গাড়ী জেচিবি গাড়ী নাযায় জেচিবি গাড়ী লৈ যাম কি টেক্সি গাড়ী লৈ যাম আৰু কি কৈছে মাজুলীৰে সেইজনী ছোৱালীয়ে দুখ পালে মানে অকল মাজুলী চুলি দুখ পায় আমাৰ এতিয়া ভাল ভাল ছোৱালী দুখ নাপায় হা এইবিলাক কিবা প্লাষ্টিকৰ বুটি দেখি সেইকাৰণে মই গানবিলাক নাগাওঁ এইটো গানহে গান গান হ'লে নহ'বতো মিনিং থাকিব লাগিব সেইকাৰণে নাগাওঁ আৰু আৰু এটা যে গাত পৰ্বতৰ হা এতিয়া পৰ্বতৰ ঠেকঠেকীয়াটো সেইটো আছে পৰ্বতৰ ঠেকঠেকীয়া লিহিৰি বুটীয়া মানে পৰ্বতৰ ঠেকীয়াবিলাক লিহিৰি বুটীয়া ভাল আমাৰ ঘৰৰ বাৰীৰ পিছতে এইবিলাক পয়া লগা নেকি হা তাকে বহাগৰ 1 তাৰিখে খাওঁ সেইকাৰণে মই গানবিলাক নাগাওঁ হা গান গানৰ কথা নহ'ব তই বৰ উল্টা উল্টা কথাবিলাক কৈ থাক এইবিলাক গানৰ মিনিং তই আচলতে নাজানই সেইকাৰণে তই উল্টাটো বুজি আছ তাকেতো ধৰিবই পৰা নাই আচ্ছা বাৰু যিয়ে নহওক তোক মই কেইটামান প্ৰশ্ন কৰিম প্ৰশ্ন মানে শব্দ বিপৰীত শব্দ বিপৰীত শব্দ ক'ব লাগিব মই যদি দিন বুলি কওঁ তই ৰাতি ক'ব লাগিব মই যদি ভাল পাওঁ ভাল বুলি কওঁ তই বেয়া বুলি ক'ব লাগিব উল্টা উল্টা কাৰ উল্টা শব্দৰ উল্টা ক'ব পাৰিবিনে হা ক'ব পাৰিবি উল্টা উল্টা ক'ব লাগিব আপুনি কোৱাৰ পিছত মই কোৱাৰ পিছত লগে লগে ক'ব লাগিব দেচোন দে কম নাই নকম নে কম নকম ৰনা মই আৰম্ভ কৰাই নাই মই চেছ কৰিলো এইটো আৰম্ভ কৰিয়ে দিলে চেছে কৰি দিলা এই অলপ মন থাকচোন অলপ কৈ থাককচোন একো বুজিয়ে নাপায় চব বুজিয়ে পায় আৰম্ভটো কৰিব দে আৰে মই শেষে কৰিলোতো মন থাক শুনি থাকক অলপ মন থাকচোন আপুনি কৈ থাককচোন ইয়াৰ লগত নোৱাৰি ইয়াৰ লগত বিৰাট বলে পাৰি দিন ৰাতি ৰাতিপুৱা গধূলি ভাল বেয়া ল'ৰা ছোৱালী মহিলা মোটা অসমীয়া বঙালী তোৰ মূৰটো আপোনাৰ ভৰি দুখন ননচেন্স গুড চেন্স ভগৱান ছয়টান ভৰি লাঠি মাৰি দিম চুমা খাই দিম ননচেন্স ফুল চেন্স মন থাক বুলি কৈছিল কৈ থাক বুলি কৈছে নহয় কিবা বেলেগ কিবা ব্যৱস্থা কিবা ভাল ব্যৱস্থা কৰিব লাগিব চুপকিয়া কাঞ্চা চুপকিয়া হাঁহি আছে মনত থাক বুলি কৈছে নহয় কৈ থাক বুলি কৈছে নহয় বেলেগ ব্যৱস্থা কৰিব লাগিব ভাল ব্যৱস্থা কৰিব লাগিব ই নেৰাই হৈছে নহয় ই মোক ভালে পাইছে নহয় মই নাযাওঁ দে মই যাওঁ দে মই নাযাওঁ দে মই যাওঁ দে মই নাযাওঁ দে যাওঁ দে যা আহ মই নেগিলো দে মই গেলো দে মই নেগিলো দে মই গেলো দে নাযা কিয়া নাহা কিয়া নাযাওঁ দে যাওঁ দে নাযাওঁ দে যাওঁ দে এই যা এই আহে সকলোৱে কি হাত চাপৰি মৰমৰ ধন্যবাদ পুনৰবাৰ আপোনালোকলৈ নতুন বছৰ ইয়াৰ পৰাও লগ জনাইছোঁ এই বৰ্ষটো যেন সকলোৰে হাঁহি আনন্দ আৰু মৰম চেনেহ মিলা প্ৰীতিৰ মাজেৰে পাৰ হয় তাৰে কামনা কৰিলোঁ আৰু এতিয়া বিপুল ৰাভাক পুনৰ মঞ্চলৈ মাতিম তেওঁৰ যিজন ল'ৰা আছে সেই ল'ৰাজনক তেওঁ চিনাকি কৰি দিব তাৰপিছতে আপোনালোকৰ পৰা আমি বিদায় ল'ম